আজি দৰ্শকসকলক দেখুৱাম উন্নত মানদণ্ডৰ আমূল কমন কাপৰ পোনা বা আমূল ক্ৰাপ বুলিও কোৱা হয়। এই পোনাটো ইয়াৰ দৰ্শকসকলে পোনাটো দেখা পাব। অতি উন্নত মানদণ্ডৰ আমূল কাৰ্পৰ পোনা। দাদা, এই পোনাটো ইয়াৰ বাহন ক্ষমতা কেনেকুৱা? এইটো নামটো হ'ল আমূল কাপ। হয়, এইটো ধৰক কমন কাৰ্পৰ নিচিনা, এইটো ক্ৰছ হয়। হয় হয়, এইটো ধৰক আপুনি কমন কাপটো পুখুৰী কৰিলে এক বছৰ ধৰক এক কেজি হ'ল, এইটো তিনিগুণ বাঢ়িব। মানে মানে কমন কাপতকৈ তিনিগুণ বৃদ্ধি পাব। অঁ, মানে যদি কমন কাপটো এক কেজি হয়, আমূল কাপ তিনি কেজি ওজনৰ হ'ব। আপোনাৰ এই আমূল কাপে কি কি খাদ্য খাব বা কোনখিনি স্তৰত থাকিব পুখুৰী? এইটো ধৰক একচুৱেলিতো এইটো আমূল কাপটো পুখুৰীৰ তলভাগত থাকে। তলভাগত থাকে ন? অঁ, তল ফালে মানে তলত থকা দানাকেইটাই খায়। এতিয়া ধৰক আপোনাৰ ফ্লোটিং দানা ওলাইছে, এতিয়া ওপৰৰ ফালে আহিও যথেষ্ট খায়। মানে আজিকালি আমূল কাপে বা কমন কাপে আমি ওপৰত আহিও দানা খোৱা দেখা পাওঁ। মানে আগতেতো তলতেই খায় প্ৰায়ভাগ। আৰু ইয়াৰ বাহন ক্ষমতাটোৰ বিষয়ে আপুনি ক'লে, আমি গম পালোঁ। আৰু এই পোনাটো আপোনাৰ তাত যোগাযোগ কৰিলে আপুনি দিব পাৰিব চাগে? এই পোনাটো মানে আমাৰ তাত যথেষ্ট ষ্টক আছে, লাগিলে দিব পাৰিম। এইটো আঢ়ৈ টকা তিনি টকা পিছত পাই দিম। হয় হয়, আৰু যদি আপোনাৰ বেছি কৰিলে তেতিয়া হয়তো কিবা এটা কমিব চাগে? অঁ, কমিব, দুটকা লাষ্ট দুটকা দিব পাৰিম। হয় হয়, দৰ্শকসকলে দেখা পালে পোনাখিনি যথেষ্ট ভাল, অতি ফূৰ্তি মনেৰে ঘূৰি ফুৰিছে পোনাখিনি। আমি প্ৰায় দৰ্শকসকলক বিভিন্ন সময়ত শিঙি মাছ, ৰূপচন্দা মাছ, মাগুৰ মাছ, কাৱৈ মাছ দেখুৱাই আহিছোঁ। আৰু আজি আমি আমূল কাপ আমাৰ দৰ্শকসকলক দেখুৱালোঁ। যদিহে আপোনালোকে এই পোনাটো বিচাৰে তেন্তে যোগাযোগ কৰিব পাৰে একুৱা ব্লু গ্ৰুপ, জাগীৰোড, পালিগুৰিত।